হয়, কৃত্রিম বানৰ আজি চতুর্থ দিন ডিব্রুগড়ত, আর চতুর্থ দিনেও অপরিবর্তিত ডিব্রুগড়ৰ অবস্থা। ডিব্রুগড়ৰ যি বিভিন্ন অঞ্চল আসলে প্লাবিত হয়ে গৈ আছে, ক্রমান্বয়ে বাঢ়িছে পানি, আৰু পানি ক্রমান্বয়ে বঢ়াৰ পাছতে এই যি পরিবেশ, সেই পরিবেশক তদারক কৰিবলৈ ডিব্রুগড়ৰ বিধায়কগৰাকী আজি নিজে ওলাই আহিছে। আৰু ডিব্রুগড়ৰ বিধায়ক বর্তমান ডিব্রুগড় থানা চাৰিআলিতে আছে, আৰু তেওঁ বিশেষ আসলতে স্পষ্টকৈ তেওঁ কথাবোৰ কৈছে যদিও, কিন্তু পানি নিষ্কাশনৰ বিশেষ ব্যৱস্থা তেওঁলোকৰ লগত বৰ্তমানে আমি দেখি পোৱা নাই, যাক লৈ জনসাধাৰণ ভুগিত হৈ আছে। এয়া ডিব্ৰুগড়ৰ সামগ্ৰিক পৰিৱেশ মই যদি দেখুৱাওঁ, এবাৰ কেমেৰা ঘূৰাই ডিব্ৰুগড় বৰ্তমান থানা চাৰিআলিয়া, এয়া চহৰৰ মাজমজিয়াৰ থানা চাৰিআলি। থানা চাৰিআলি কিন্তু একেদৰেই আছে, একেদৰেই থানা চাৰিআলি আছে। কালিৰ পৰা আৰু অধিক বৃদ্ধিহে পাইছে পানী, আৰু পানীৰ যি পৰিমাণ, সেই পানীৰ পৰিমাণ ক্ৰমান্বয়ে বৃদ্ধি পাবলৈ ধৰিছে বিভিন্ন ঠাইত। আৰু আমি যদি শেহতীয়া পৰিৱেশ দেখুৱাওঁ, এজন লোক আছে, মোৰ নিজৰ ছাতিটোৱে তেওঁ ধৰি দিছে, কেনেকুৱা সমস্যাত আছে, আপ কেছে সমস্যা মে হাব, বহুত বুঢ়ি হালত, কা ঘৰ মে পানী হে, ঘৰ মে পানী হে, দোকান যাত মে পানী, কিতনা দিন হৈছে দোকান বন্ধ হে, 3-4 দিন হৈ গয়া, আবি কিয়া সোচ ৰে, কিয়া কৰনা হগা, আবি আব কিয়া কৰনা হগা, পৰে হে, এসে হি পৰে হে, নুকসান হো ৰে পুৰা, হ্যাঁ, কিতনা নুকসান হো ৰে, ঘৰ মে সামান নুকসান হো ৰে, আ ঘৰ মে হো ৰে, দোকান তে হো ৰে, হয়, ঘৰ দোকান সকলোতে আচলতে পানীৰে আৱৰি পৰিছে, আৰু যাৰ বাবে তেওঁলোকে যথেষ্ট লোকচানৰ সন্মুখীন হ'ব লগা হৈছে, অচল হৈ গৈছে জনজীৱন, বিশেষকৈ আৰ্থিক অৱস্থাটো দুৰুলা কৰিছে। পইচা, যি টকা পইচা মানুহে দৈনন্দিন জীৱনত ঘটে, যিখিনিৰে উপাৰ্জনেৰে তেওঁলোকে ঘৰটো চলে, সেই ঘৰৰ চলাৰ যি বাট, সেই বাটেই বন্ধ হৈ গৈছে। তাৰোপৰি চহৰৰ মাজমজিয়াত থকা ঘৰসমূহত এতিয়া পানীৰে পরিপূর্ণ হয়েছে, গোটেই আবর্জনাপূর্ণ পানি, আর নিজের আসবাব ঘরের বহু বস্তু মুকেই ছাতি ধরেছে এইজন জ্যেষ্ঠ লোক, তথাপিও ছাতি ধরেছে। প্রবল বরষুণ বৃষ্টিপাত কালি নিশার অব্যাহত আছে, আজি 4 দিন ধরে কম বেশি পরিমাণে বরষুণ আসে, আজি কিন্তু যা নিশার ক্রমান্বয়ে বরষুণ দি আছে, বরষুণ রা নাই, যার বাবে পানির পরিমাণ বৃদ্ধি পাইছে, আর একে সময়তে ডিব্রুগড়ের যে ব্রহ্মপুত্র বিপদসীমার জলস্তর সেও বৃদ্ধি পাইছে। এই একটা বেলেগ দিক, কিন্তু ডিব্রুগড় চহরের মাজত পানীৰে আবদ্ধ সাগৰ সদৃশ পৰিৱেশ। আমাৰ লগত প্ৰশান্ত ফুকন আছে, আমি পোনপটীয়াকৈ কথা পাতিম। ছাৰ, কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰিকল্পনাৰ কথা ভাবিছে, আপুনি পানীত ওলাই আহিছে? এতিয়া প্ৰথম কথা হ'ল, আমাৰ যিটো বৰষুণ, ৰেইনফল ইমান বেছি হৈছে, যদি আপোনাক লিটাৰলৈ যদি কনভাৰ্ট কৰোঁ, যোৱাকালি গধূলিলৈকে 150 কোটি লিটাৰ পানী বৰষুণ হিচাপে ডিব্ৰুগড় এণ্ড কেচমেণ্ট এৰিয়াত, এয়াৰপোৰ্টৰ পৰা লৈ ইউনিভাৰ্চিটিলৈকে এনেকুৱা বৰষুণ হৈছে, ইফালে ব্ৰহ্মপুত্ৰ বাঢ়ি আছে, মানে এইটো ডিজাষ্টাৰ এটা, এইটো এটা মানে প্ৰাকৃতিক দুৰ্যোগ হৈছে। এইটো এটা কোনো উপায় নাইকিয়া যে পানী যিখিনি আছে আমি উলিয়াই পেলাই, 7টা পাম্প চলি আছে, আপোনালোকে গৈ চাই লওক, 7টা পাম্প আপোনাৰ ইয়াৰ পৰা নাতি দূৰৈত আছে, 7টা পাম্পৰ ভিতৰত এটা পাম্পৰ ডাঙৰ পাম্প যিটো আছে, তাৰ ডিচাৰ্জ পাৰ ছেকেণ্ড 700 লিটাৰ পানী আমি ডিচাৰ্জ কৰিছোঁ, বাকী যিকেইটা পাম্প আছে চব 350 লিটাৰকৈ 7টা পাম্প আমি ডিচাৰ্জ কৰি আছোঁ। কিন্তু উপায় নাইকিয়া হৈছে, এতিয়া ইমান বৰষুণ, আৰু আমি এতিয়া যিখিনি বস্তু য'ত আছে ইয়াত মানুহৰ অসুবিধা হৈছে, তাৰ কাৰণে SDRFকো আমি ৰেডি কৰি থৈছোঁ, ডিজাষ্টাৰ উপায়ুক্ত মহোদয় এতিয়া গৈছে হেৰিলে, গৈ মধুপুৰত যিখন ছুইচ আছে, আমাৰ যিখন ছুইচ চেঁচা নৈ আৰু দিহিং যদি বাঢ়ে, আমি ছুইচখন বন্ধ কৰি দিব লাগে, কিন্তু আমি ছুইচ বন্ধ কৰা নাই, ড্ৰেইনেদি ভালকৈ পানী গৈ আছে। হয়, ডিজাষ্টাৰ বুলি কৈছে, প্ৰাকৃতিক দুৰ্যোগ বুলি কৈছে, কিন্তু প্ৰাকৃতিক দুৰ্যোগে এইখন ছবি নুহুচাই বুলি বহুতজনে ক'ব খোজে, কাৰণ ডিব্ৰুগড় চহৰৰ মাজত কৃত্ৰিম বান হৈছে, এয়া বানপানী নহয়, এয়া বৰষুণৰ পৰা হোৱাহে পানী, আৰু আৱৰ্জনামুক্ত এটা এখন চহৰ, আৰু পানীমুক্ত এখন চহৰ আচলতে দিয়াৰ বাবে জিলা প্ৰশাসনৰ লোকসকল আচলতে, তেওঁলোকে যিসকল দায়বদ্ধতাত থাকে, তেওঁলোক আচলতে বদ্ধপৰিকৰ হ'ব লাগে বুলি বহুজনে ক'ব খোজে, বহুজনৰ ঘৰ যি বিপদস্থ। আৰু আপুনি আটাইতকৈ ডাঙৰ কথা, আজিৰ ডেটত আটাইতকৈ ডাঙৰ হ'ল কি, মই সেইসকল ৰাইজক মই আজি অনুৰোধ কৰিছোঁ, আজি আপোনালোকৰ এই পানীৰ মাজৰ পৰা মই কৈছোঁ, প্লাষ্টিকৰ বটল ওলাইছে, এই বটলৰ কাৰণে আৰু থাৰ্মকল, আজি আপুনি চাওক থাৰ্মকল, আপোনাৰ হিচাপ নাই, কালি 141টা থাৰ্মকলৰ টুকুৰা আমি উলিয়াবলগীয়া অৱস্থা হৈছে। এই কথাখিনিত যদি ৰাইজে সহযোগিতা নকৰে, মইতো MLA হ'লোঁ, মোৰ ওচৰততো কোনো এনেকুৱা দান্তাডাল নাই যে মই কোম মাৰি দিলে ফুলটো চৰাই হৈ যাব, এনেকুৱা কোনো PC চৰকাৰৰ দান্তাডাল মোৰ লগত নাই। মই কথা হ'ল কি, ৰাইজে মোৰ লগত সহযোগিতা কৰক, বাকী 80% মই কৰিম, 20% মোক সহায় সহযোগিতা কৰক, ডিব্ৰুগড় মই ধুনীয়া কৰিম। বহুজনে ক'ব খোজে যে প্ৰশান্ত ফুকন 4 বাৰকৈ MLA, আৰু 4 বাৰৰ MLA হৈও তেওঁ ডিব্ৰুগড়ৰ পানীখিনি উলিয়াব পৰা নাই, এইখিনি সময়ত তেনে প্ৰশ্নৰ যদিও অৱকাশ নাই, কিন্তু এইখিনি সময়ত বহু ৰাইজে এতিয়া প্ৰশ্ন কৰিছে, আমি দেখিছোঁ ছ'চিয়েল মিডিয়াত এইখিনি কথা উত্থাপন কৰিছে বহুজনে, হয়তো পোনপটীয়াকৈ ক'ব নোৱাৰে বাবে ছ'চিয়েল মিডিয়াতে লিখে, তেওঁৰ পৰা আজি পোনপটীয়াকৈ তেওঁ আমাৰ লগত আছে, এইখিনি কথাৰ, ৰাইজৰ এই কথাৰ আপুনি কি ক'ব? নহয়, মই এটা কথাই আপোনালোকক কৈ আছোঁ,
যে জাবরখিনি নলাটোত কি কারণে পেলাই দিয়ে নলাটো কি সেনা ড্রেনের কাষত মানুষ এজনক কল যে আপনি নলাটো ইয়াত কেলে পেলালে জাবরটো কে ড্রেনের কাষত সেইকারণে ঘরটো বনাইছো নলাত পেলাবর কারণে মানে জাবর পেলাবর কারণে ড্রেনের কাষত ঘর বনাইছো এনেকাও মন্তব্য মানুষের পা পোৱা যায় মানে সেইকারণে চক মানে রাজনৈতিক ব্যক্তি কথা কবলে মই নকৰো যে মই নকৰিলে ইয়াত যদি মই একো নকৰিলোহেঁতেন এতিয়া মোৰ গাত দুখ দিয়ক কিন্তু ইমানখিনি করার পাছতো যেতিয়া রাইজে সহযোগিতা নকরে তাতকে আর দুঃখ লগা কথা কিবা দিস ইজ এ ভেরি আনফর্চুনেট রাইজে সহযোগিতা করক ডিব্রুগড় সদায় ধুনিয়া পাব আর আজি যদি রেইনফল মানে প্রাকৃতিক দুর্যোগ এইখানে কব খুঁজছো যে যাকালি গধূলিলেকে যাকালি গধূলিলেকে 150 কণ্ঠ অঞ্চল বরষুণ হয়েছে।